নমস্কাৰ বন্ধু-বান্ধৱীসকল, নিখিতা স্কিটচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল, আজি আপোনালোকলৈ এটা নতুন পিঠাৰ ৰেচিপি লৈ আহিছোঁ, যিটো হৈছে ৰোল পিঠা। এই ৰোল পিঠাবিধ অলপ বেলেগ ধৰণে বনোৱা হয় আৰু খাবলৈ খুব বেছি টেষ্টি হয়। ভিডিঅ'টোত সকলোখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ চেষ্টা কৰিম, গতিকে দেৰি নকৰি বলক বনাবলৈ আৰম্ভ কৰোঁ ৰোল পিঠা। ৰোল পিঠা বনাবলৈ প্ৰথমে আমি আটাখিনি মঠি ডো এটা বনাই ল'ম। তাৰ কাৰণে মই লৈছোঁ 3 কাপ আটা। তাৰ পাছত ইয়াতে দিছোঁ অলপমান সোৱাদ অনুযায়ী নিমখ আৰু এচামুচ কুকিং অইল। এতিয়া গোটেইখিনি ভালদৰে এবাৰ শুকানে সানি দিম। তাৰ পাছত এতিয়া অলপ অলপকৈ পানী লৈ আমি ভালদৰে এইখিনি মঠি ল'ম। এনেকৈ অলপ অলপ পানী দি এইটো ভালদৰে মঠি ল'ব। এয়া মই ধুনীয়াকৈ মঠি ডো এটা বনাই লৈছোঁ। ডোটো ঢাকি অলপ সময় ৰেষ্ট কৰিবলৈ দিছোঁ। তাৰ পাছত এয়া মই লৈছোঁ 1 কাপ তিল। তিলখিনি আমি ভাজি ল'ব লাগিব, গতিকে গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছোঁ আৰু ইয়াতে তিল কাপ দি দিছোঁ। এতিয়া ল' ফ্লেমত আমি তিলখিনি 1 মিনিটৰ বাবে ভাজি ল'ম। এয়া 1 মিনিটৰ বাবে মই তিলখিনি ভাজি ল'লোঁ। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু তিলখিনি এখন কাঁহীত উলিয়াই লৈছোঁ। তিলখিনি অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ। তাৰপাছত আমি এইখিনি খুন্দি ল'ম। তিলখিনি ঠাণ্ডা হোৱাৰ পাছত মই মিক্সিং জাৰ এটাত তিলখিনি ভৰাই দিছোঁ। তিলৰ লগতে মই লৈছোঁ গুড়। 1 কাপ তিলৰ বাবে মই গুড়খিনি আধা কাপতকৈ অলপমান কম লৈছোঁ। আপোনালোকে যিমান মিঠা খাই ভাল পায় বা যিমানখিনি মিঠা আপোনালোকে দিব বিচাৰে সেইমতে গুড় লৈ ল'ব। ঢাকনিখন বন্ধ কৰি দিছোঁ আৰু এইখিনি এতিয়া আমি ভালদৰে খুন্দি ল'ম। এয়া মই তিল আৰু গুড়খিনি ভালদৰে খুন্দি ল'লোঁ। তিল আৰু গুড়ৰ মিশ্ৰণখিনি ৰেডি হৈ গৈছে। এতিয়া মই মঠি ৰখা ডোটো লৈ লৈছোঁ। এতিয়া ডোটোৰ পৰা সমান চাইজত 3টা লাড়ু এনেকৈ বনাই লৈছোঁ। এতিয়া ইয়াৰ পৰা এটা লাড়ু লৈ আমি বেলিবলৈ আৰম্ভ কৰিম। অলপমান আটা ছটিয়াই লৈছোঁ যাতে বেলোতে লাগি নধৰে। এতিয়া মই এইটো বেলিবলৈ আৰম্ভ কৰিছোঁ। এইটো আমি পৰঠাখনৰ নিচিনা ডাঙৰকৈ বেলি ল'ব লাগিব। মই এইটো কিমান ডাঠকৈ বেলিছোঁ এয়া দেখাইছোঁ চাওক। মই ইমানখিনি ডাঠ কৰি বেলিছোঁ। এইটো হৈ গৈছে। এতিয়া আমি ইয়াৰ ওপৰত খুন্দি ৰখা তিল আৰু গুড়ৰ মিশ্ৰণখিনি ধুনীয়াকৈ স্প্ৰেড কৰি দিম।
এনেকৈ ধুনীয়াকৈ গুড় আৰু তিলৰ মিশ্ৰণখিনি স্প্ৰেড কৰি দিব আৰু হেতা এখন লৈ ওপৰৰ পৰা এনেকৈ অলপ হেঁচি দিব। এইটো হৈ গৈছে। তাৰ পাছত আমি কি কৰিম জানেনে? এইটো এনেকৈ ৰোল কৰি দিম। পিঠাবিধৰ নামেই যিহেতু ৰোল পিঠা, গতিকে আমি এইদৰে ৰোল কৰি দিম। এইটো ধুনীয়াকৈ ৰোল কৰি ল'লোঁ। এতিয়া আমি ছাইডখিনি এনেকৈ হেঁচি হেঁচি বন্ধ কৰি দিম। আৰু মোৰ দুটাও এনেকৈ হেঁচি বন্ধ কৰি দিম। এইটো আমাৰ ৰেডি হৈ গ'ল। তাৰ পাছত আমাক লাগিব এনেকুৱা এখন ষ্টিমাৰ প্লেট। এইখন ষ্টিমাৰ প্লেট আপোনালোকে আগৰ ভিডিঅ'বিলাকত দেখিছেই চাগে। এতিয়া মই হাতত অলপমান তেল সানি লৈছোঁ আৰু এই ষ্টিমাৰ প্লেটখনত এনেকৈ তেলখিনি লগাই দিম। তাৰ পাছত এতিয়া ৰোলটো ইয়াতে দি দিম আৰু ঢাকনিখনেৰে ঢাকি দিছোঁ। এইটো হৈ গৈছে। যিহেতু আমি এই পিঠাবিধ ভাপত সিজাম, গতিকে এয়া মই চচপেন এটাত অলপমান পানী লৈছোঁ, আধাতকৈ অলপমান কমাই লৈছোঁ। এতিয়া গেছৰ ফ্লেম অন কৰি চচপেনটো এয়া দি দিছোঁ। এতিয়া ঢাকি দিছোঁ আৰু পানীখিনি উতলিবলৈ ৰাখি দিছোঁ। অলপ সময়ৰ পাছত এয়া চাওক, পানীখিনি উতলিবলৈ আৰম্ভ কৰিছে। এতিয়া সাৱধানে ষ্টিমাৰ প্লেটখন ইয়াৰ ওপৰত দি দিব। এয়া মই দি দিলোঁ। এতিয়া 10 মিনিটৰ বাবে আমি এইটো হাই ফ্লেমত ৰাখি দিম পিঠাটো ভালদৰে হ'বলৈ। মোৰ প্ৰায় 10 মিনিট হৈ গৈছে। মই এতিয়া ঢাকনিখন খুলি দেখাইছোঁ। এইয়া চাওক, আমাৰ ৰোল পিঠা ধুনীয়াকৈ ৰেডি হৈছে। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু সাৱধানে ষ্টিমাৰ প্লেটখন নমাই লৈছোঁ। এতিয়া আমি ৰোলটো কাটি ল'ম। ছাইডটো কাটি আঁতৰাই ৰাখিছোঁ। তাৰ পাছত এয়া বাকীখিনি কাটি লৈছোঁ। মই এয়া অলপ সৰু সৰুকৈ কাটিছোঁ। আপোনালোকে সৰু ডাঙৰ যেনেকৈ কাটিব বিচাৰে কাটি ল'ব। এয়া মই আটাইবোৰ কাটি ল'লোঁ। মই এটা ৰোল পিঠা বনাই আপোনালোকক দেখাইছোঁ, বাকীখিনি আপোনালোকে একেধৰণেই বনাই ল'ব। এয়া আমাৰ ৰোল পিঠা তৈয়াৰ। আপোনালোকে যদি আগতে এইদৰে ৰোল পিঠা খোৱা নাই, তেতিয়াহ'লে এবাৰ বনাই খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।